নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল আজি মই বনাম সেমিয়া ৰেচিপি আৰু এইটো সেমিয়া মানে আমাৰ অসমত যেটো সেৱৈ বুলি কোৱা হয় তো আহকচোন আজি নতুন এটা ষ্টাইলেৰে বনাম আপোনালোকে চাও আৰু এই মই কেৰাহীখন এতিয়া অলপ গৰম কৰি লৈছো আৰু এয়া চাও এতিয়া মোৰ কেৰাহীখন গৰম হৈছে তো মই এতিয়া ইয়াত দিম বাদাম কেইটামান মই একেবাৰে তেল নিদিয়াকৈ এতিয়া অকণমান ভাজি লম এটা মই এনেদৰে ভাজি লম আৰু মোৰ এইটা ভজা হৈ গৈছে এতিয়া মই ইয়ালৈ তুলি লম আৰু মই এতিয়া ইয়াত দিম 2 চামুচ ঘিউ ৰিফাইন অইল হলেও হয় মই ঘিউৱে বনাইছো ঘিউৱে টেষ্টটো যেহেতু বেছি ভালকৈ আহে তো এয়া চাও এতিয়া মই ইয়াত দিম কেইটামান নৰসিংহ পাত ভাজি লম আৰু মই ইয়াত দিম এতিয়া কুটি লোৱা পিঁয়াজ এখন মই আকৌ অকণ ভাজি লম এতিয়া মই দিম ইয়াত অকণমান কুটি লোৱা ফ্ৰেঞ্চবিন আৰু অকণমান দিম কাটি লোৱা বিলাহী ভাজি লম আৰু মই এতিয়া ইয়াত দিম 1 চামুচ চিলি সস আৰু 1 চামুচ দিছো soya সস অকণমান বেছিকৈ দিছো 1 চামুচতকৈ 1.5 চামুচ দিছো আৰু মই এখন অকণমান ফ্ৰাই কৰি লম এই যে মই দিলো soya সস আৰু চিলি সসটো এইটো অপচনেল হয় দেই আপোনালোকে নিদিলেও হ'ব এতিয়া মই ইয়াত দিম অকণমান হালধি আৰু অকণমান দিম জিৰা ধনিয়াৰ পাউডাৰ আকৌ মই তেনে ধৰণে আকৌ অকণ ফ্ৰাই কৰি লম আৰু এয়া মই এই বাটিটোৰে এইখিনি সেৱৈ লৈছো যেটো ইয়াত সেমিয়া বুলি কয় এয়া লৈছো আৰু এয়া মই ইয়াত ঢালি দিম আৰু মই ভালকৈ অকণ লৰাই লম এই গেছটো যে লো ফ্লেমত ল'ব দেই নহলে সেমিয়াখিনি জ্বলি যাব আকৌ তো এনেকৈ ললে মানে ভাল হয় আৰু এতিয়া মই ইয়াত দিম টেষ্ট অনুসৰি নিমখ বেছিকৈ নিমখ দিয়া নাই যেহেতু মই ইয়াত মেগি মছলা ব্যৱহাৰ কৰিম সেয়েহে মই নিমখখিনি এনেদৰে মিলাই লম যেহেতু মই এই বাটিটোৰে সেমিয়াখিনি দিছিলো তো এই বাটিৰে মই এবাটি ইয়াত পানী এড কৰিম আৰু অকণমান দিম মই সেমিয়া যেহেতু এবাটি লৈছিলো তো মই পানী ইয়াত 1.5 বাটি ইউজ কৰিছো মোৰ বেছিকৈ দিয়া নাই আৰু এতিয়া মই এইখিনি এনেকৈ লৰাই দিম আৰু মই এইখিনি 5 মিনিটৰ কাৰণে লো ফ্লেমত ঢাকি ৰাখিম আৰু এয়া মোৰ 5 মিনিট হৈ গৈছে
এয়া চাওক হৈছেগৈ আৰু এতিয়া মই ইয়াত দিম অকণমান কেঁচা জলকীয়া আপোনালোকে কেঁচা জলকীয়াটো যেতিয়া মই চব্জিখিনি ফ্ৰাই কৰিছিলোঁ ন তেতিয়াও দিব পাৰে দেই কিন্তু মই এতিয়া শেষত দিছোঁ আৰু আপোনালোকে ইয়াত ৰেড চিলি দিব পাৰে ৰেড চিলি দিলেও ভাল লাগে অকণমান জ্বলা জ্বলা হয় আৰু এইটো আমি যিহেতু গাখীৰৰ লগত বনাই খাওঁ কেতিয়াবা এনেকৈও বেলেগ ধৰণে বনাই ঘৰত খাই চাবচোন ইয়াত আপোনালোকে গাজৰ বা কেপচিকাম এনেকুৱা ধৰণৰ চব্জি দিব পাৰে এইটো সাউথ ইণ্ডিয়ান যিবিলাক জেগা হয় ন তেলেংগানা বা আন্ধ্ৰা ফালে এইটো ৰাতিপুৱা ব্ৰেকফাষ্টত ইহঁতে এনেধৰণেই খায় তো ভাল লাগে খাই আৰু টেষ্টিও হয় গাখীৰৰ লগত আমিতো খাওঁৱেই ন চেৱৈ বনাই তো এনেধৰণে কেতিয়াবা খাব আৰু কেনে পালে মোক জনাব আৰু এতিয়া মই অথনি ফ্ৰাই কৰি থোৱা বাদামখিনি ইয়াত দিলোঁ আৰু মই এতিয়া অকণমান লৰাই লওঁ আৰু মই এতিয়া ইয়াত ব্যৱহাৰ কৰিম অকণমান আমচুৰ পাউডাৰটো আপোনালোকৰ অপচনেল হয় দেই আপোনালোকে যদি নাই নিদিলেও হ'ব এইটো দিলে মানে অকণমান টেঙা টেঙা লাগে যে খাই ভাল লাগে আৰু এতিয়া মই দিম অকণমান মেগী মছলা যিটো মেগীৰ পেকেটত পোৱা যায় মছলা যে সেইটো ব্যৱহাৰ কৰিছোঁ আৰু লগতে দিম অকণমান কেঁচা ধনিয়া কেঁচা কুটি লোৱা ধনিয়া লৰাই ল'ম আৰু এয়া চাওক মোৰ সেমিয়া ৰেডি হৈ গৈছে আৰু আপোনালোকে এই ৰেচিপিটো চাই কেনে পালে মোক কমেণ্ট কৰি জনাবচোন আৰু আপোনালোকে ঘৰত এনেকৈ বনাই চাব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উৎসাহ দিবলৈ নাপাহৰিব ধন্যবাদ